হেল্ল' ভিউৱাৰ্ছ, আজি এটা খুব ধুনীয়া আৰু খুব এটা হেল্পফুল ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আপোনালোকে থাম্বনেইলটো চাই নিশ্চয় গম পাইছে আজি ভিডিঅ'টো কিহৰ ওপৰত। তেন্তে পলম নকৰোঁ আৰু ব'লক ভিডিঅ'টোতনো মই কি কৰিছোঁ আপোনালোকক দেখাই যাওঁ। এতিয়া এটা বাটিত এনেকৈ অকণমান চাউল লৈ ল'লোঁ আৰু এই বটলটোত ভৰাই লৈছোঁ। মই এনেকুৱা প্লাষ্টিকৰ বটল লৈছোঁ। আপোনালোকে যিকোনো ফ্ৰিজ বটলেই হওক বা ফ্লাস্ক হওক, ল'ৰা ছোৱালীক যি পানী দিয়ে তেনেকুৱা ফ্লাস্ক হওক বা এনেকুৱা বটলেই হওক, যিকোনো বটলৈ এই পদ্ধতিৰে আপোনালোকে চফা কৰিব পাৰিব। যিহেতু বটলবিলাকৰ তলিখন ধুবলৈ বৰ কষ্ট হয়, সেয়েহে এই সহজ পদ্ধতিটো আপোনালোকলৈ আগবঢ়ালোঁ। আৰু এতিয়া এই চাউলখিনি ইয়াত দি দিয়াৰ পিছত বটলটোত কিছু পানী ভৰাই ল'ব লাগিব। প্ৰায় আধা গিলাচমান পানী দি দিছোঁ। আমি পানীখিনি চাউলখিনি যাতে গোটেইখিনি ডুব যায় সিমানলৈকে পানী দিব লাগিব। আৰু দেখা পাইছে চাউল গোটেইখিনি ভালদৰে পানীখিনি ডুব গৈছে। আৰু এতিয়া এইটো কিছু সময় মই ঢাকনাখন বন্ধ কৰি থৈ দিম। আৰু ঠিক এইটো বটল যেনেকৈ মই চাউলখিনি দি পানীখিনি দি থৈ দিছোঁ, তেনেকৈ বাকী যিখিনি প্লাষ্টিকৰ বটল থাকে সেইখিনি বটলো আপোনালোকে এনেকৈ চাউল আৰু পানী দি কিছু সময় ৰাখি থ'ব। আৰু কিছু সময় ৰাখি থোৱাৰ পিছত দেখা পাইছে চাউলৰ পানীৰ ৰংটো অকণমান সলনি হৈ গ'ল। আৰু এতিয়া এই ঢাকনাখন ভালদৰে বন্ধ কৰি ল'ম আৰু ভালদৰে জোকাৰি ল'ব লাগিব বটলটো চাৰিওফালে। আৰু তাৰপিছত পানীৰে আউখালি ধুই ল'ব লাগিব। আৰু এয়া চাওক, চাউলখিনি মই ভালদৰে গোটেই বটলটোত জোকাৰি দিলোঁ। আৰু সেই চাউলখিনিৰ পৰা বটলটোত লাগি থকা যিবিলাক লেতেৰা আছিল সেইখিনি আঁতৰি গ'ল। আৰু ঠিক তেনেকৈ এই প্লাষ্টিকৰ বটলটো মই তেনেকৈয়ে ধুলোঁ আৰু দেখা পাইছে ভিতৰখন কেনেকৈ চফা হৈ গ'ল। আৰু আপোনালোকেও তেনেকৈ এইটো ট্ৰিক্স ব্যৱহাৰ কৰি প্লাষ্টিকৰ বটলসমূহ খুব সহজতে ধুব পাৰিব। আনফালে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিক কেটলি প্ৰায় সকলোৰে ঘৰতেই থাকে নহয় জানো। আৰু এটা খুব সুবিধাৰ হয় এই ইলেক্ট্ৰিক কেটলিটো ব্যৱহাৰ কৰিবলৈ। কিন্তু আপোনালোকে দেখা পাইছে ইলেক্ট্ৰিক কেটলিটোত এইবোৰ কিছুমান দাগৰ নিচিনা হৈ গৈছে। আচলতে মই আপোনালোকক ভিডিঅ'টো দেখুৱাবৰ কাৰণেই আজি কিছুদিন মই এই ইলেক্ট্ৰিক কেটলিটো ধোৱা নাই। আৰু এতিয়া আপোনালোকক ইয়াৰ ধোৱা প্ৰচেছটো দেখুৱাম। কেটলিটো ধুবলৈ মোক এডাল টুথব্ৰাছ লাগিব আৰু লগতে লাগিব এটা টুথপেষ্ট। আৰু টুথপেষ্টটো যদি বগা হয় তেতিয়াহ'লে ভাল হয়, অৰ্থাৎ কলগেট নিচিনা যিবিলাক বগা টুথপেষ্ট থাকে সেই টুথপেষ্টবিলাক হ'লে বেছি ভাল হয়। এতিয়া ব্ৰাছডালত অলপ পেষ্ট লগাই ল'লোঁ। আৰু এতিয়া য'ত কেটলিটোৰ দাগ আছে সেই দাগ থকা জেগাসমূহত এনেকৈয়ে টুথপেষ্টটো লগাই 10 মিনিটমানৰ কাৰণে থৈ দিম। আৰু তাৰপিছত মই এই কেটলিটো কেনেকৈ ধুম আপোনালোকক সকলোখিনি ভিডিঅ'টোৰ মাজেদি দেখাই যাম। সেয়েহে ভিডিঅ'টো একেবাৰে স্কিপ নকৰিব আৰু সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ। আৰু এতিয়া গোটেই কেটলিটোত মই এনেকৈয়ে টুথপেষ্টখিনি সানি 10 মিনিটৰ কাৰণে থৈ দিম। প্ৰায় 10 মিনিটমান এনেকৈ কেটলিটোত টুথপেষ্টখিনি লগাই থৈ দিলোঁ। আৰু এতিয়া আকৌ সেই ব্ৰাছডালেৰে অলপ পানী লৈছোঁ আৰু টুথপেষ্ট লাগি থকা ঠাইখিনিত এনেকৈ ঘঁহি দিছোঁ। আৰু ঘঁহি দেখা পাইছে টুথপেষ্টখিনিত কেনেকৈ ফেন উঠিবলৈ ধৰিছে। আৰু এইখিনি কৰোঁতে মই কোনো ধৰণৰ ইয়াত জোৰ দিবলগীয়া হোৱা নাই। মই জাষ্ট টুথপেষ্টখিনি ব্ৰাছডালেৰে ঘঁহি দিছোঁ। আৰু যিহেতু ইলেক্ট্ৰিকেল বস্তুসমূহ আমি পূৰা পানীত ডুবাই পিনে ধুব নোৱাৰোঁ, সেয়েহে এই পদ্ধতিৰ ব্যৱহাৰ কৰি আমি এনেধৰণৰ ইকুইপমেণ্টছবিলাক বা এপ্লায়েন্স যিবিলাক থাকে ইলেক্ট্ৰিকেল এপ্লায়েন্সবিলাক আমি চফা কৰিব পাৰোঁ। আৰু অকল ইলেক্ট্ৰিক কেটলিয়েই নহয়, এই পদ্ধতিৰে যিবিলাক থাৰ্মোষ্টিলৰ যিবিলাক ফ্লাস্ক থাকে বা বটল থাকে ৱাটাৰ বটলবিলাক, সেই পদ্ধতিৰ ব্যৱহাৰ কৰিও আমি খুব কম সময়ত আৰু খুব কম খৰচতে চফা কৰিব পাৰোঁ। আৰু দেখা পাইছে মই গোটেই কেটলিটো ধুনীয়াকৈ টুথপেষ্টখিনিৰে ঘঁহি দিলোঁ আৰু কেটলিটো মোৰ ধুনীয়াকৈ চফা হৈ গ'ল। এতিয়া দেখাইছোঁ আপোনালোকক। আৰু এয়া চাওক, মই গোটেই কেটলিটো ধুনীয়াকৈ চফা কৰি ল'লোঁ। আৰু এতিয়া এখন মই কাপোৰ ল'ম আৰু কাপোৰখন মই এবাৰ ভালকৈ তিয়াই চেপি লৈছোঁ যাতে ইয়াত কোনো ধৰণৰ পানী নাথাকে। আৰু এতিয়া মই কেটলিটো এফালৰ পৰা ধুনীয়াকৈ মোহাৰি যাম, শুকানকৈ মোহাৰি যাম।
প্ৰথমতে এবাৰ এনেকৈ ভালদৰে মোহাৰি ল'ম। তাৰপিছত আকৌ এবাৰ ভালদৰে মোহাৰি দিম যাতে কোনো ধৰণৰ ইয়াত পেষ্ট লাগি নাথাকে। আৰু মোহাৰি দিয়াৰ লগে লগে দেখা পাইছে কেটলিটো কিমান চফা হৈ গৈছে, কিমান ধুনীয়া হৈ গৈছে দেখাত। আৰু মই সম্পূৰ্ণকৈ পৰিষ্কাৰ কৰি আপোনালোকক দেখুৱাই আছোঁ। সম্পূৰ্ণকৈ পৰিষ্কাৰ কৰি ল'লোঁ কেটলিটো আৰু দেখা পাইছে কেটলিটো কিমান ধুনীয়া আৰু সকলো ফালৰ পৰাই জিলিকি উঠিছে কেটলিটো। যিটো পুৰণা কেটলি আছিলে তাৰ তুলনাত এই কেটলিটো কিমান ধুনীয়া চফা আৰু চিকচিকাই উঠিলে আপোনালোকে নিজে দেখা পাইছে। আৰু এই জেগাসমূহত কিছুমান দাগ আছিলে, সেই দাগসমূহো নাইকিয়া হৈ গ'ল আৰু সম্পূৰ্ণ এটা নতুন কেটলি আমি দেখা পাইছোঁ। তেন্তে আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পালে বুলি আশা কৰিলোঁ। আৰু যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক এটা কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।